গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আজি ৰাতিপুৱাই য়োগা আৰু এক্সাৰচাইজ কৰি আছোঁ মই, আৰু আনদিনাও কৰোঁ, কিন্তু ভিডিঅ' কৰিব নহয়। আজি ডাঙৰ ছোৱালীজনীয়ে ভিডিঅ' কৰি আছে, সেইকাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ বুলি ভাবিলোঁ। সেইকাৰণে ব্লগটো প্ৰথমতে মোৰ ব্যায়াম মানে এক্সাৰচাইজ আৰু য়োগা আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আপোনালোকে বাৰু ৰাতিপুৱা সময়খিনি কি কৰে, কৰিবচোন, স্বাস্থ্যৰ কাৰণে বহুত ভাল। যিসকলে কৰে বাৰু ভালেই, যিসকলে নকৰে আজিলৈকে কৰা নাই, সেইসকলে য়োগা আৰু এক্সাৰচাইজ কৰিবলৈ ট্ৰাই কৰিব। দুবছৰ আগতে মই মৰ্ণিং ৱাক আৰু জগিং মানে সকলোবিলাক কৰিছিলোঁ। তাৰপিছত যেতিয়া প্ৰেগনেণ্ট হ'লোঁ, মানে সৰু ছোৱালীজনী যেতিয়াৰ পৰা মানে হৈছে, তেতিয়াৰ পৰাই মই এইবিলাক মানে মৰ্ণিং ৱাক কৰিবলৈ বাদ দিছিলোঁ আৰু এক্সাৰচাইজটো একেবাৰে টোটেলি বাদ দিছিলোঁ, কাৰণ অপাৰেশ্যন হৈছিলে, মোৰ ফোৰ্থ অপাৰেশ্যন। তাৰপিছত অপাৰেশ্যন কৰাৰ 8-9 মাহৰ পিছত এক্সাৰচাইজ কৰিব পাৰি, গতিকে মই আৰম্ভ কৰিছোঁ। 1 মাহমানৰ আগৰ পৰাই মই এক্সাৰচাইজ কৰি আছোঁ অলপ অলপকৈ, আৰু এতিয়াও অলপ অলপকৈ কৰোঁ, ডেইলি 10 মিনিটমান কৰোঁ। আৰু আগলৈ যদি আপোনালোকে এনেকৈ মোৰ এক্সাৰচাইজ মানে মই কৰা এক্সাৰচাইজ আৰু য়োগা চাব বিচাৰে, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব, যাতে মোৰ আহিব লগা নেক্সট ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। আৰু আজিৰ ব্লগটো আপোনালোকে সম্পূৰ্ণকৈ চাব বুলি আশা কৰিলোঁ, আৰু যদি চাই ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব একেবাৰে নাপাহৰিব। ঠিক আছে, তেনেহ'লে লেটছ গো। গুড আফটাৰনুন। আজি মানে কি, কাম বন কৰি থাকোঁতে দেৰি হ'ল, আৰু মিষ্টাৰ বাহিৰত ডিউটি যাব বুলি মই গম নাপাওঁ। তাৰপিছত এতিয়া 12:30 বাজিছে আৰু মই ভাত ৰান্ধি খুৱাই পঠাব লাগিব। এইটো কি হ'ল, এৰি গ'ল। তাৰপিছত মই লেপটপত কাম কৰি আছিলোঁ, সেইটো কাৰণে দেৰি হ'ল। লেপটপত মানে কি কাম কৰি আছিলোঁ, মোবাইলৰ মানে মেমৰি ফুল হৈ যায় নহয়, মোবাইলৰ পৰা মই মানে কি ফাইলছবিলাক মানে কপি কৰি ইয়াত লেপটপত ট্ৰেঞ্চফাৰ কৰি আছিলোঁ মই। তাৰপিছত মিষ্টাৰ আহিছে, মিষ্টাৰক লগাই দিছোঁ মই স্কোৱাছ আৰু আলু কাটিবলৈ। মাছ আছে, স্কোৱাছ দি বনাম। আৰু আপোনালোকক এনেকৈ মই আজি স্বাগতম জনাইছোঁ, বেয়া নাপাব। মই বন্দনাই মোৰ ইউটিউব চেনেল বন্দনাজ অল হবিজলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। একদম বিজি মানে কি, এগৰাকী ৰান্ধনী মানে ঘৰৰ মানুহজনী কিমান বিজি হয় কোনোবা দিনাখন, সেইটো মই দেখাইছোঁ। চাওকচোন, এফালে দাইল বহাই দিছোঁ, এফালে গৰম পানী বহাই দিছোঁ, আৰু এফালে মই চাউল ধুই ৰেডি কৰি লৈছোঁ এইটোত, আৰু স্কোৱাছখিনি মই ইয়াতে দিম যাতে লগতে হয়। মানে 1/2 ঘণ্টাৰ ভিতৰত ভাত ডাল আৰু এফালে মই মাছৰ তৰকাৰী বনাই ৰেডি কৰিম। এয়া মাছ আছে, মাছ আৰু স্কোৱাছ বনাই ৰেডি কৰিম, আৰু তাৰ কাৰণে স্কোৱাছখিনি বইল কৰিম এই ভাতৰ লগতে, আৰু ভাত চাউলত মই এই গৰম পানী দিম। এইফালে মোৰ দাইল হ'ব এতিয়া, কাৰণ ফেন উঠি আহিছে আৰু সোনামণিও আমনি কৰি আছে, দেখিছেনে? সোনামণি আমনি কৰি আছে, দেখিছেনে? এয়া
বাৰু যিয়ে নহওক মোৰ ব্লগটো চাই থাকক মই ষ্টাৰ্ট কৰি দিলোঁ ভাত পানী আধা ঘণ্টাৰ ভিতৰত ভাত পানী বনাই খুৱাই মই পঠাই লৈ তাৰপিছত আপোনালোকৰ লগত কথা পাতি আছোঁ এফালে মই দাইল বহাই দিছোঁ মানে দাইল হৈ আছে আৰু এইফালে গৰম পানী বনাই আছোঁ মানে উতলাই পানীখিনি উতলাইছোঁ আৰু চাউলখিনি ধুই ৰাইচ কুকাৰত বহাই দিছোঁ আৰু গৰম পানী দিছোঁ এইকাৰণে যাতে সোনকালে হয় কাৰণ মই আধা ঘণ্টাৰ ভিতৰত সকলোবিলাক বনাব লাগিব দাল ভাত আৰু মাছৰ তৰকাৰী স্কোৱাচ আলু দি মাছ বনাম গতিকে স্কোৱাচ আলুটো গৰম পানী দি এনেকৈ বহাই দিলোঁ ৰাইচ কুকাৰত আৰু 10-15 মিনিটৰ পিছতে মই স্কোৱাচ আৰু আলু সিজি যাব আৰু এইফালে দাইল হৈ গৈছে হালধি নিমখ দিওঁ মই ফেনটো কাঢ়ি থাকোঁ আৰু এয়া মাছৰ তৰকাৰী বনাবৰ কাৰণে কেৰাহীত মই সৰিয়হৰ তেল দিছোঁ তাৰপিছত পিঁয়াজ দিছোঁ বেলেগ মছলা মই আজি ইমান ইউজ নকৰোঁ কাৰণ জলদি জলদি বনাইছোঁ আৰু এয়া অকণমান আধা আদাত থেতেলিয়াই লৈছোঁ আৰু জলকীয়া কেইটুকুৰা মানে কেইটামান সৰু সৰুকৈ কাটি তেলতে ভাজি লৈছোঁ এনেইতো মই সাধাৰণতে জলকীয়া তেলত নিদিওঁ কিন্তু আজি উপায় নাই আৰু এটা তেজপাত দিছোঁ তাৰপিছত হালধি নিমখ দি দিছোঁ সোৱাদ অনুসৰি আপোনালোকে বাৰু কেতিয়াবা খৰখেদাকৈ এনেকৈ ভাত বনায়নে কমেণ্ট কৰি জনাবচোন আজি মই বহুত খৰখেদাকৈ বনাব লগা হৈছে তাৰপিছত স্কোৱাচ আৰু আলুখিনি মই এতিয়া বইল কৰা আলু আৰু স্কোৱাচখিনি মই দি দিলোঁ আৰু এতিয়া 5 মিনিটৰ পিছতেই মাছৰ তৰকাৰী হৈ যাব এইফালে ভাত হৈ আছে আৰু অকণমান জলকীয়া গুড়া দি দিছোঁ ৰংটোৰ কাৰণে আৰু অকণমান গৰম মছলা দিছোঁ তাৰপিছত মিক্সাৰৰ কাৰণে মই এয়া ভাত ৰেডি কৰিলোঁ মানে দাল দিছোঁ মাছ দিছোঁ সেই তৰকাৰীত গতিকে মাছ দিয়াৰ পিছত তৰকাৰীখিনি অলপ উতলিলে ভাল লাগে গতিকে তেওঁক আগতে ভাত দাল আৰু ভাজি মাছ দি পঠাইছোঁ আৰু এতিয়াহে মাছৰ তৰকাৰী আনি দিছোঁ এয়া গৰমে গৰমে দিছোঁ লাইটটো গ'ল এতিয়া বিচি দিব লাগিব তেওঁক দেখিছেনে বাৰু লাইট গৈছে মানে বিচি আছোঁ ভাত জলদি জলদি বনাই দিছোঁ তাৰপিছত আকৌ বিচি আছোঁ এতিয়া খাই আছে তেওঁ মই ভোকত আছোঁ মই এতিয়া খাবলৈ টাইম নাই ছোৱালীহঁতক দিবলৈ দেখিছেনে কিমান ঘাম নাই নাই খাওঁ এতিয়া কাম আছে মোৰ খোৱা মুখেৰে আকৌ মই কিচেন ৰুমত নাযাওঁ ধেৰ নিয়ম আমাৰ সেইকাৰণে নাখাওঁ তেওঁক খুৱাব লৈছিলে বিচি আছোঁ দেখিছেনে এনেকুৱা মৰম পাবনে বাৰু ভাগৰ লাগিছে তেওঁক কোনোমতে উলিয়াই মিলিয়াই পঠালোঁ তাৰপিছতে এতিয়া আমি ভাত খাম লাইটটো আহিছে ইমান গৰম লাগিছে নহয় আমি ভাত পানী খাব লৈছোঁ এতিয়া তাৰপিছত ভাত পানী খাই দেখিছেনে আজি মোৰ চুলিও চুচানা এনেকৈ আছে বহুত বেয়া দেখি আছে হয়নে বাৰু কি কৰিম আৰু উপায় নাই ঘৰৰ কাম বন এনেই এটা আছিলে বুঢ়া বুঢ়ীৰ ওলট পালট কবিতাটো কাৰ কাৰ মনত আছে বাৰু তই হবি কি মই হ'ম বুঢ়া তই হবি বুঢ়ী এনেকৈ কৰি আছিলে নেকি পাহৰিলোঁ মই তেনেকুৱা নিচিনা মানে মই কেতিয়াবা ধেমালি কৰোঁ মিষ্টাৰৰ লগত কওঁ যে তুমি আজি মোৰ কামখিনি কৰা আৰু মই তোমাৰ কামখিনি কৰোঁ কিন্তু কি কৰিম তেওঁ গভৰ্ণমেণ্ট চাকৰি কৰে মইতো ড্ৰেছ পিন্ধি যাব নোৱাৰোঁ কিন্তু মই ফৌজী ড্ৰেছো বহুত ভাল পাওঁ আৰু যদি আপোনালোকে চাব বিচাৰে তেনেহ'লে মই ফৌজী ড্ৰেছত এদিন মানে আপোনালোকক স্বাগতম জনাব বিচাৰোঁ আৰু আপোনালোকে যদি বিচাৰে কমেণ্ট কৰিব যে ফৌজী ড্ৰেছত মানে কি মই ওলাব লাগেনে যদি কোনোবাই কমেণ্ট কৰে যে মই মিষ্টাৰে ফুলৰ পুলি কেইটামান কিনি আনি দিছিলে 3-4টামান
যেতিয়া ডিউটিত গৈছিলে, তাৰপিছত মই ৰুবলৈ পাহৰি গৈছিলোঁ দিনত, আৰু সন্ধিয়া সময়তে উপায় নাই, মাটি অকণমান আনিলোঁ আৰু ডাঙৰ ছোৱালীজনীয়ে মোবাইলটো ধৰি আছিলে আৰু ভিডিঅ' অকণমান কৰিলে আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। মই ফুলৰ পুলি ৰুই বহুত ভাল পাওঁ, গতিকে সময় সুবিধা একো নাচাওঁ যে সেইটো সময়তে ৰুম, যেতিয়াই সুবিধা পাওঁ তেতিয়াই মই ৰুওঁ আৰু এয়া ফুলৰ পুলি ৰুলোঁ আৰু মনটো বহুত ভাল লাগিলে। মই কাপোৰ চেঞ্জ কৰিলোঁ, আপোনালোকে দেখিছেই মই সন্ধিয়া সদায় গা ধুওঁ আৰু সেইকাৰণে কাপোৰ চেঞ্জ কৰিলোঁ, কাৰণ এতিয়া বহুত গৰম লাগে, গৰমত ঘামি থাকোঁ যে, সেইকাৰণে মই ইয়াৰ পাতল কাপোৰ পিন্ধি আছোঁ। আপোনালোকে নাভাবিব যে দিনটোত মই কাপোৰ চেঞ্জ কৰিয়ে থাকোঁ, গৰমৰ কাৰণে মই কাপোৰ চেঞ্জ কৰিব লগা হ'ল। এয়া ফুলৰ পুলি ৰুলোঁ, বহুত ভাল লাগিল। আৰু আগৰ এটা ব্লগত আপোনালোকৰ লগত যে শ্বেয়াৰ কৰিছিলোঁ, মই কাৰ্টুনেৰে কাৰ্টুন কাটি পেলাই এটা ফ্লাৱাৰ টাব বনাইছিলোঁ, সেইটো কালাৰ কৰিব থাকি গৈছিলে আৰু মই এইটো কালাৰ কৰি ল'লোঁ ব্লেক আৰু ৰেড। আৰু এতিয়া ইয়াতে ফুল সজাব লাগিব, মানে ফুল কাগজেৰে বনাম, পেপাৰ ক্ৰাফ্ট কৰি শুকাবলৈ দিছোঁ। তাৰ আগতে মই এটা মানে কি ৱাল পেইণ্টিং কৰিম, ৱাল পেইণ্টিং কৰিবৰ কাৰণে কাঠ পেঞ্চিলেৰে প্ৰথমে আঁকি ল'ম, আৰু কাঠ পেঞ্চিলেৰে আঁকিমহে কিন্তু পেইণ্টিংটো কেতিয়া কৰিব পাৰোঁ ঠিক নাই, কাৰণ টাইম লাগে। এয়া মই কাঠ পেঞ্চিলেৰে আঁকিছোঁ, চাওকচোন, এডাল গছ আঁকিছোঁ আৰু এটা বেলি আঁকিম আৰু দুটা চৰাই আঁকিম, আৰু এয়া মই আঁকি আছোঁ আৰু ডাঙৰ ছোৱালীয়ে কেমেৰা ধৰি আছে, মোৰ ষ্টেণ্ডডাল তাই বেয়া কৰিলে, সেইটো কাৰণে এতিয়া মই ভিডিঅ' যেতিয়াই বনাব হয় তেতিয়াই মোবাইলটো তাই ধৰিব লগা হয়। এয়া কি হৈ গ'ল, পেইণ্টিং পিছতহে কৰিম যেতিয়া টাইম পাওঁ, এতিয়া কাগজেৰে মানে পেপাৰ ক্ৰাফ্টেৰে মই ফ্লাৱাৰ বনাম। আৰু ফুল বনাবৰ কাৰণে মই এয়া যিটো ফুল মানে বনাম, ফুলটো দিবৰ কাৰণে এডাল ডাণ্ডা বনাব লাগে, কাগজেৰেই বনাইছোঁ। কাগজ নহ'লে নিউজ পেপাৰেও বনাই ল'ব পাৰি, মোৰ তাত নিউজ পেপাৰ নাছিলে, সেইকাৰণে এনেকৈ ডাঠ কাগজেৰে বনাইছোঁ, কলম এটাৰ সহায়েৰে মানে পেন এটাৰ সহায়েৰে গোল কৰিছোঁ এনেকৈ। আৰু এতিয়া একেবাৰে লাষ্টত অকণমান আঠা লগাই দিম, সকলোৰে কাম কৰা ধৰণবিলাক বেলেগ বেলেগ আৰু ময়ো মই বেলেগকৈ কৰোঁ, আপোনালোকেও চাগে মোতকৈ বেছি ভালকৈহে জানে কিছুমান কাম, কিন্তু মই কেনেকৈ কৰোঁ সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আৰু এতিয়া ফুল বনাম, একদম ইজি মানে চিম্পল ফুল এটা বনাম, হয়তো মই জনাটো আপোনালোকে নাজানিব পাৰে আৰু মই আপোনালোকে জনাটো মই নাজানিব পাৰোঁ, যিটো মই জানো সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। এইটো ইজি ফুল হয়, সজাই থ'ব পাৰি, আপোনালোকে ট্ৰাই কৰিবচোন। এনেকৈ কাটি ল'লোঁ মই, আৰু আঠা লগাই দিম এতিয়া এই দাণ্ডাডালত, যিডাল মই দাণ্ডা বনাইছিলোঁ। 5 মিনিটৰ এইটো ফুল বনালোঁ মই, আৰু 4টা বনাম। ফুল বনালোঁ অলপ পাতল কাগজ, সেইটো কাৰণে এনেকুৱা হ'ল, পাতল কাগজেৰে বনোৱাৰ কাৰণে, আৰু এইখিনি ডাঠ কাগজেৰে বনোৱা, এয়া অলপ ডাঠ কাগজেৰে বনালে এনেকুৱা হয়। আৰু ফুলৰ টাবটো ডিজাইন কৰিবলৈ টাইম নহ'ল আৰু এনেকৈয়ে ৰাখি দিলোঁ। আপোনালোকে যদি এনেকুৱা মানে কি ফ্লাৱাৰ টাব বনাই যিকোনো ফুল থ'ব পাৰে, অৰিজিনেল ফুল থ'ব পাৰে, মই এনেকৈ DIY পেপাৰ ক্ৰাফ্ট কৰি পেলাই এনেকৈ ফুলটো থলোঁ, ভাল লাগিছেনে চাওক।
বন্ধু বান্ধবী সকল, মোৰ ব্লগটো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনালোঁ। আজিৰ ব্লগটো মই এনেকৈ সামৰণি মাৰিব লগা হ'ল, কাৰণ মই ভিডিঅ' কৰিব নহ'ল আৰু সেইবাবে ক্ষমা বিচাৰিছোঁ। আৰু ইয়াত দেখিছেনে, নাহাঁহিব, মই ফটো উঠিবলৈ পজ দি আছিলোঁ আৰু ভিডিঅ' হৈ আছিলে আৰু সোনামণিয়ে কান্দি আছিলে, তাই ভুলটো লাগে। তাৰপিছত কেইখনমান ফটো উঠিলোঁ আৰু ফটোকেইখনকে আপোনালোকক লাষ্ট মানে ব্লগৰ লাষ্টত শ্বেয়াৰ কৰিলোঁ। গতিকে আকৌ নতুন ভিডিঅ' এটা লৈ আপোনালোকৰ ওচৰলৈ আহিম, তেতিয়ালৈকে আপোনালোক সকলো ভালে কুশলে থাকে যেন। বাই বাই, আজিলৈ আহোঁ, বাই বাই।